সাতসাগৰ তেৰ নদীৰ পাৰ হৈ কলিয়াবৰৰ শিলঘাটত উপস্থিত ইংলেণ্ডৰ 31 জনীয়া পৰ্যটকৰ দল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিভ্ৰমণ কৰি কলিয়াবৰৰ শিলঘাট পৰ্যটন ক্ষেত্ৰত উপস্থিত দলটোৰ শিলঘাটৰ কলিয়াবৰ চাহ বাগিচাৰ এটি সেউজ টিলাত ইংলেণ্ডৰ পৰ্যটকে উপভোগ কৰিলে বিহু। চাহগছৰ পাত ছিঙি লিৰিকি বিদাৰি ইংলেণ্ডৰ পৰ্যটকে ললে অসমৰ চাহৰ সুগন্ধি। চাহ বাগিচা বিদেশী পৰ্যটকক চাবলৈ ভিৰ কৰিলে চাহ শ্ৰমিক আৰু শিশুৱে। খন্তেকৰ বাবে বিহু নৃত্যৰে জীপাল হ'ল কলিয়াবৰ চাহ বাগিচা। কলিয়াবৰ চাহ বাগিচা বিহু চাই আত্মহাৰা হোৱাৰ লগতে চাহ গছ দেখি অভিভূত হৈ পৰে সুদূৰ ইংলেণ্ডৰ পৰা অহা পৰ্যটকৰ দলটোৱে। Absolutely a beautiful, beautiful country. The tea plantations are, the dancing was just so fantastic. Get you going. And the riverboat is superb. We absolutely love that. Thank you so much. We've come to see the wildlife and we've come to experience the culture. And this has been one of the highlights. Absolutely wonderful. You've been such lovely people and everybody's treated us so nicely since we got here. বিদেশী পৰ্যটকৰ সন্মুখত বিহু নাচ পৰিৱেশন কৰি বিদেশলৈ অসমৰ সংস্কৃতি ধাৰা বোৱাই নিয়াত অৰিহণা আগবঢ়ায় আনন্দিত কলিয়াবৰৰ স্থানীয় শিল্পীসকল। ভাল লাগে আমাৰ যিহেতু আমাৰ তেজে তেজে বিহু আমাৰ সোমাই আছে সকলোৰে, গতিকে এনেকৈ আমি তেওঁলোকৰ আগত আমাৰ বিহুটো উত্থাপন কৰিব পাৰিছোঁ, আমাৰ বহুত ভাল লাগে। কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।